ৰক্ষাবন্ধন সদায় ন দাদাক আৰু ভনীকৰ মাজতে ভাল লাগে ৰাইট মানে দাদাক মই ৰাখী পিন্ধালো হয় সি মোৰ কাৰণে বহুত ধুনীয়া গিফ্ট আনিলো হয় কিন্তু মোৰ লাক ইমান ক'ত ভাল কি পাইছো চা মোৰ লাক সবতছে বেয়া খাই থাকিলে কি বেছি ভাল হ'ল A few minutes later. Que está legal.